বাইদেউ এইটো দূরত্ব হল, বাইদেউ দি দিয়ক, এনেকুৱা মিলাব পৰা যাব। ল'ৰা ছোৱালী কি কি আছে, বৃত্ত, অংকৰ ধাৰণা কি আছে, অংকৰ ধাৰণা কি আছে, ধৰি লওক এইটো কৰাৰ পিছত ল'ৰা ছোৱালীয়ে বৃত্তৰ এটা আইডিয়া পাই গ'ল যে বৃত্ত মানে কি, বিন্দু কি হ'ব লাগিব, কেন্দ্ৰ বা সম দূৰত্ব থাকিব লাগিব। এতিয়া কেন্দ্ৰত কোন আছে আপোনালোকৰ কি আছে, এতিয়া অংকৰ সহায়ত আমি বেলেগ বিষয়েও শিকাই দিব পাৰোঁ সুবিধা অনুসৰি। ইয়াত মই এতিয়া কি কৰিম, চ'লাৰ ছিষ্টেমৰ বিষয়ে শিকাই দিম।